নমস্কাৰ সকলোকে মই মোৰ nbeducation চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই আলোচনা কৰিম এজন ব্যক্তিৰ বয়স কেনেকৈ উলিয়ায়। গতিকে মই এই ভিডিঅ'টিত দুটা উদাহৰণ লৈ পেলাই আপোনালোকৰ লগত আলোচনা কৰিম। গতিকে ভিডিঅ'টি চালে আপোনালোকে এজন ব্যক্তিৰ বয়সটো কেনেধৰণে উলিয়াব পাৰি সহজতে বুজি পাব। গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু মোৰ ভিডিঅ' চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। গতিকে পলম নকৰি বলকচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া ধৰি ল'লোঁ আজিৰ ডেটটোলৈকে এজন মানুহৰ বয়সটো উলিয়াব লাগে। গতিকে মানুহজনৰ ডেট অফ বাৰ্থটো আমি জানি লওঁ। ডেট অফ বাৰ্থটো তেওঁ আছিলে 1/12/2000 আৰু আজিৰ ডেটটো হ'ল 2/11/2022। এতিয়া আমি কি কৰিম, আজিৰ তাৰিখটো আমি পোনপ্ৰথমতে লিখি ল'ম আৰু কৰিবলৈ সহজৰ কাৰণে আমি কি কৰিম, প্ৰথমতে আমি কি কৰিম, আমি বছৰটো শেষৰ ফাললৈ থওঁ, আমি তাক উল্টাই পেলাই লিখিম। গতিকে আমি কি লিখিম, আজিৰ ডেটটো হ'ল 2022 চন 11 নম্বৰ মাহ, এইটো 12 নম্বৰ মাহ। গতিকে 12 লিখিলোঁ, আমি 12 লিখিলোঁ, 12 নম্বৰ মাহ। গতিকে 12 লিখিছোঁ দেই, আপোনালোকে চাই ল'ব। 12 আৰু আজি তাৰিখ হ'ল 2। গতিকে মানুহজনৰ ডেট অফ বাৰ্থটো কি আছিলে, 2000 চন, মাহ কিমান 12 আৰু দিন কিমান 1। এতিয়া এইটো হ'ল কি দিন, এইটো হ'ল মাহ, এইটো হ'ল বছৰ। এতিয়া চাওকচোন আমি উলিয়াম কিমান দিন হ'ল মানুহজনৰ আজি তাৰিখলৈকে। আমি কি কৰিম, এইকেইটা বিয়োগ কৰিম। গতিকে বিয়োগ কৰিব যাওঁতে আমি কি কৰিম, 2 দিনৰ পৰা 1 দিন গ'ল। গতিকে ইয়াতে কি থাকিল, 1 দিন। মাহটো 12 মাহৰ পৰা 12 মাহেই গ'ল। গতিকে কিমান হৈ গ'ল, 0। তো 0 দিলোঁ। তাৰপিছত বছৰটো আমি বিয়োগ কৰিলোঁ, 2 পৰা 0 গ'ল, থাকিল 2, 2 পৰা 0 গ'ল, থাকিল 2, 0 পৰা 0 গ'ল, থাকিল 0, 2 পৰা 2 গ'ল, থাকিল 0। এইকেইটা 0 আমি নিলিখোঁ, মানে 22 বছৰ 1 মাহ। মানুহজনৰ বয়স কিমান, 22 বছৰ 1 দিন, 1 মাহ নহয়, মাহ 00, মানে 22 বছৰ 1 দিন মানুহজনৰ বয়স আজিৰ দিনলৈকে। 2000 চনৰ ডিচেম্বৰ মাহৰ 1 তাৰিখে জন্মগ্ৰহণ কৰা মানুহজনৰ আজিৰ তাৰিখলৈ, মানে 2022 ডিচেম্বৰ মাহৰ 2 তাৰিখলৈ বয়স কিমান হৈছে, 22 বছৰ 1 দিন। এতিয়া বলকচোন আমি দ্বিতীয় উদাহৰণটোলৈ যাওঁ। দ্বিতীয় উদাহৰণটো অকণমান ক্ৰিটিকেল আছে। গতিকে এইটো অকণমান ভালকৈ মনোযোগ দিলে আপোনালোকে সহজতে গোটেইখিনি বছৰ উলিওৱা তো আপোনালোকৰ সহজ হ'ব। গতিকে বলকচোন আমি ভিডিঅ'টি অলপ মনোযোগেৰে চাওঁ। এতিয়া আগৰ নিচিনাকৈ আমি কি কৰিম, আজিৰ তাৰিখটো উল্টাই ল'ম, মানে 2022 12 নম্বৰ মাহ আৰু 2 দিন। তাৰপিছত ডেট অফ বাৰ্থটো কি আছিলে, 1991। তাৰপিছতে মাহটো কিমান আছিলে, 10, দিনটো আছে 15। এতিয়া আমি অকণমান ওপৰলৈ লিখিছোঁ দিনটো, দিন, এইখিনি হ'ল কি মাহ, এইখিনি হ'ল বছৰ। এতিয়া এইখিনি লিখাৰ কাৰণ আছে, আপোনালোকে গম পাই যাব। এতিয়া চাওক, আগত আমাৰ
যেটো উদাহৰণ আমি লৈছিলোঁ প্ৰথম ইয়াত চাওক বিয়োগটো এয়া 2 দিনৰ পৰা এদিন গ'ল 1 12 পৰা 12 গ'ল 0 হয়নে সেই ধৰণে আমাৰ মিলি গৈছিলে কিন্তু এটোত অকমান ক্ৰিটিকেল এটা আছে আপোনালোকে হেতু অলপ মনোযোগ দিলে সহজতে বুজি পাব এতিয়া চাওকচোন 2 দিনৰ পৰা 15 দিন মানে এটো দিনৰ ঘৰ গতিকে 2 দিনৰ পৰা 15 দিন যাব জানো নিশ্চয় নাযায় গতিকে আমি কি কৰিম এই মাহৰ পৰা আমি ধাৰ লম 1 মাহ গতিকে এটো মাহৰ ঘৰ গতিকে তাৰ পৰা ধাৰ লম কিমান হল 1 মাহ ধাৰ ললো মানে আমাৰ কি হল 30 দিন হৈ গল ইয়াৰ পৰা 1 মাহ গুচি গল -1 কথাটো আপোনালোকে অকমান মনোযোগ দিব এতিয়া কিমান হল মাহটো যেতিয়া 1 মাহটো দিনলৈ গুচি গল তাক দিনলৈ পৰিৱৰ্তন কৰি ল'ব লাগিব মানে 30 দিনে 1 মাহ গতিকে এটো কি হৈ গল 32 দিন হৈ গল এতিয়া 32 দিনৰ পৰা 15 দিন গুচি গল বিয়োগ কৰক সহজতে হৈ যাব মানে 32 15 এতিয়া মাইনাস কৰি দিয়ক কিমান হল 12 12 পৰা 5 গল থাকিল 7 2 পৰা 1 গল থাকিল 1 মানে এটো 17 নিশ্চয় আপোনালোকে বুজি পাইছে গতিকে ইয়াত কিমান থাকিলে 12 মাহ আছিল তাৰ পৰা এমাহ গুচি গল গতিকে এটো কিমান হল 11 মাহ 11 মাহ তাৰ পৰা 10 মাহ গুচি গল গতিকে 1 মাহ ৰল এটো 1 শূন্যটো ইয়াত বহাই থৈ দিলো 1 মাহ বুজি পাইছে নিশ্চয় তাৰ পিছতে ইয়াতে চাওক 2 পৰা 1 গল থাকিল 1 তাৰপিছত 2 পৰা 9 নাযায় গতিকে ইয়াৰ পৰা ধাৰ কৰিম গতিকে আমি কি কৰিলো 10 হল 10 পৰা 1 ধাৰ কৰিলো 12 হল 12 পৰা 9 গল 9 10 11 12 3 ৰল গতিকে ইয়াতে 9 পৰা 9 গল থাকিল 0 তাৰপিছত 1 পৰা 1 গল থাকিল 0 নবহে গতিকে কিমান হল 31 বছৰ 1 মাহ 17 দিন এটো গতিকে মানুহজনৰ বয়স কিমান হল 31 বছৰ 1 মাহ 17 দিন এটো হল এই মানুহজনৰ বয়স মানে 1991 চনৰ অক্টোবৰ মাহৰ 15 তাৰিখে জন্মগ্ৰহণ কৰা মানুহজনৰ আজি তাৰিখলৈ বয়স কিমান হল 31 বছৰ 1 মাহ 17 দিন নিশ্চয় আপোনালোকে অন্যান্য উদাহৰণসমূহ বা আপোনালোকৰ বয়সটো এই ভিডিওটি চোৱাৰ পিছত সহজতে উলিয়াব পাৰিব যদি কিবা অসুবিধা পায় বা বুজাত কিবা অসুবিধা পায় তেতিয়ালে কমেন্ট বক্সত মোক জনাব মই আৰু উদাহৰণ লৈ পেলাই আপোনাৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিম গতিকে ভিডিওটি শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালো আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপচনত ক্লিক কৰি ল'ব যাতে মই ভিডিও আপলোড দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই ভিডিওসমূহ চাব পাৰে ধন্যবাদ